74 বছৰ বয়সীয়া এগৰাকী ৰিক্সা চালক। তেওঁ ৰিক্সা চলাই পৰিয়াল পোহপাল দি আহি আছে বিগত 45 বছৰ ধৰি। পূৰ্বে তেওঁ প্ৰতিদিনে 300-500 টকাকৈ ইনকাম কৰিছিল, কিন্তু ক্ৰমাৎ বেটাৰী ৰিক্সাৰ সংখ্যা বৃদ্ধি পোৱাত তেওঁৰ ইনকাম প্ৰতিদিনে 50-100 টকালৈ হ্ৰাস পাইছে। আহক, তেওঁৰ সৈতে কথা পাতোঁ, তেওঁৰ জীৱনৰ কথা আমি জানিম, জানিবলৈ আমি চেষ্টা কৰিম আৰু আপোনালোকক দেখুৱাম। এগৰাকী 74 বছৰীয়া ৰিক্সা চালকৰ জীৱন সংগ্ৰামৰ এক হৃদয়স্পৰ্শী কাহিনী। বৰপেটা জিলাৰ মাজকুচি গাঁৱৰ 74 বছৰ বয়সীয়া মনোৰঞ্জন দাস নামৰ লোকজনে বিগত 45 বছৰৰো অধিক সময় ধৰি ৰিক্সা চলাই নিজৰ পৰিয়াল পোহপাল দি আহিছে। 1979 চনত প্ৰায় 27 বছৰ বয়সতে তেওঁ এই পেছাত প্ৰৱেশ কৰিছিল। আৰম্ভণিৰ বছৰবোৰত তেওঁৰ উপাৰ্জন যথেষ্ট সন্তোষজনক আছিল। তেওঁ দৈনিক 300-400 টকালৈকে আয় কৰিবলৈ সক্ষম হৈছিল। কিন্তু সময়ৰ সৈতে পৰিস্থিতি সলনি হ'বলৈ ধৰিলে। বিগত কেইবছৰমানত বেটাৰী চালিত ৰিক্সাৰ আগমন আৰু জনপ্ৰিয়তাই পৰম্পৰাগত পেডেল ৰিক্সা চালকসকলৰ জীৱিকাত প্ৰত্যক্ষ প্ৰভাৱ পেলালে। মনোৰঞ্জন দাসৰ ক্ষেত্ৰতো ইয়াৰ ব্যতিক্ৰম নহ'ল। বৰ্তমান তেওঁৰ দৈনিক আয় মাত্ৰ 50-100 টকালৈ হ্ৰাস পাইছে। নাই, আগতে আমাৰতো একো টেনশ্যনে নাছিল, মানে আমি 200-300-400 পাওঁ। আজিকালি ক'ৰবাত 100 পাওঁ, কেতিয়াবা 50 পাওঁ, সেইটো ঘৰ নচলে আৰু। চাৰিজন পুত্ৰৰে সৈতে মনোৰঞ্জন দাসৰ পৰিয়াল। এজন পুত্ৰৰ অকাল মৃত্যুৰ পিছত বৰ্তমান তেওঁ এই সীমিত আয়েৰে নিজৰ লগতে নাতি আৰু বোৱাৰীকো পোহপাল দিব লগা হৈছে। আনহাতে তেওঁৰ বাকী 3 পুত্ৰ পৰিয়ালৰ সৈতে পৃথকে পৃথকে বাস কৰে। তো ল'ৰা 4 আছিল, কিন্তু বিয়া বাৰু কৰাইছে, এটা ল'ৰা মৰিল মোৰ, আৰু সিকেইটা চব বেলেগ। এতিয়া নাতি বুঢ়ী মই চাম্ভিব লগা হৈছে, 2 কলেজতো পৰে নাতি, মানে ঘৰখন চলা মোৰ বিৰাট অসুবিধাই আৰু। এনে কঠিন পৰিস্থিতিৰ মাজতো মনোৰঞ্জন দাসে নিজৰ পৰিয়াল চলাবলৈ প্ৰতিদিনে অক্লান্ত পৰিশ্ৰম কৰি আহিছে। তেওঁৰ এই জীৱন সংগ্ৰামৰ কাহিনীয়ে সমাজৰ অৱহেলিত শ্ৰেণীৰ লোকসকলৰ দুৰ্দশাৰ এক জীৱন্ত উদাহৰণ দাঙি ধৰিছে। বৰপেটাৰ পৰা জিলিয়াছ দাসৰ ৰিপৰ্ট, লোকেল 18।